নতুন এটা ভিডিও লৈ আপোনালোকৰ মাজলৈ আহিলোঁ আৰু এইকেইদিন ৰাইড কৰি থকা নাই সেইকাৰণে ৰাইডৰ ভিডিঅ' দিয়া নাই আৰু দিব পৰা নাই আচলতে ভিডিঅ' সময়ে পোৱা নাই আৰু ৰাইডৰ যিখিনি অকলে ৰাইড কৰা নাই আৰু যিখিনি লগৰ আছে সকলোৱে টাইম মিলা নাই সেইকাৰণে এইকেইদিন ৰাইড কৰা নাই আৰু এইকেইদিন ঘৰতে আছিলোঁ আৰু ঘৰতে ভাবিলোঁ ওচৰতে এখন ফুটবল মেটছ হৈ আছে মেটছ মানে এইকেইদিন প্ৰতিযোগিতা পাতিছে আমাৰ গাঁওবিলাকত এনেকৈ ফুটবল প্ৰতিযোগিতা পতা হয় আৰু এই ফুটবলখন হৈ আছে কাৰেঙত গতিকে এতিয়া গৈ আছোঁ বেলগুৰি এখন স্কুল আছে এই স্কুলৰ ফিল্ডতে এই প্ৰতিযোগিতা আয়োজন কৰা হৈছে গতিকে আজি দ্বিতীয়খন খেল গতিকে গৈ আছোঁ আৰু গাঁৱলীয়া খেল কেনেকুৱা হয় আপোনালোকক অলপ দেখাব চেষ্টা কৰিম আৰু গাঁৱলীয়া খেল যদিও বহুত ভাল খেল হয় বহুত ধুনীয়া পাছিং খেলে আৰু বহুত দূৰৰ দূৰৰ পৰা টীম আহে যে অকল গাঁৱৰ খেল বুলি যে অকল গাঁৱৰ ভিতৰতে সীমাবদ্ধ নহয় বিভিন্ন ডিষ্ট্ৰিক্টৰ পৰা প্লেয়াৰ আহে আৰু বিভিন্ন ডিষ্ট্ৰিক্টৰ পৰা টীম আহে গতিকে বহুত ভাল খেল হয় আৰু আজি অলপ দেখাব চেষ্টা কৰিম আজি ক'ৰ টীম নাজানো কিন্তু কেতিয়াবা বেয়া খেলো হয় দেই কেতিয়াবা গাঁৱৰ কিছুমান নতুন নতুন টীমে যোগদান কৰে গতিকে ফূৰ্তিতে গতিকে তেনেকৈ কিছু কেতিয়াবা বেয়া খেলো হয় কেতিয়াবা কিন্তু ফাইনেল ছেমি ফাইনেল কিন্তু বহুত ভাল খেল হয় গতিকে এতিয়া গৈ আছোঁ আৰু আপোনালোকক অলপ দেখাব চেষ্টা কৰিম আৰু এইকেইদিন ভিডিঅ' বনোৱা নাছিলে কোনো ৰাইড নাই আৰু নেক্সট চানডে চাগে ৰাইড হ'ব গতিকে আপোনালোকক আকৌ পুনৰ ৰাইডত লগ পাম চাগে গতিকে আজি এতিয়া প্ৰথমতে ফুটবল খেলখন আজি চাই লওঁগৈ গতিকে সকলোৱে যাওঁ একেলগতে আজি ফুটবল খেল উপভোগ কৰোঁ আৰু এতিয়া গৈ আছোঁ বহুত ধূলি সেইকাৰণে কাগজযোৰ পিন্ধি ল'লোঁ আৰু ৰাস্তাৰ অৱস্থা বেয়া দেখিছে গোটেই খাল বাম বেছিদিন হোৱা নাছিলে অৱশ্যে ৰাস্তা কিন্তু সোনকালে বেয়া হৈ গ'ল গাঁৱলীয়া অঞ্চলৰ ৰাস্তা ভাল হৈ নাথাকে যিহেতু ভালকৈ বনোৱা নহয় সেইকাৰণে সোনকালে বেয়া হৈ যায় আৰু সেইকাৰণে বহুত ধূলি সেইকাৰণে কাগজযোৰ পিন্ধি আহিছোঁ আৰু এতিয়া গৈ আছোঁ ফুটবল খেল চাব চাইকেলখন ইয়াতে পাৰ্কিং কৰি দিলোঁ আৰু মানুহ এঘৰত আছে ফাইনেলি পাই গ'লোহি আৰু লগতে এখন ডিউক আছে বহুত ভাল লাগে দেই ডিউক আৰু এতিয়া কাষতে ফুটবল ফিল্ড আছে খেলি আছে খেল হৈ গ'ল গতিকে দেখাই আছোঁ আৰু যথেষ্ট মানুহৰ ভিৰ হৈছে দেই গতিকে ভিতৰলৈ গৈ আছোঁ আৰু আপোনালোকক দেখাই আছোঁ কিমান বাইক দেখিছে কিমান বাইক আৰু খেল হৈ আছে কাৰ কাৰ হৈছে নাজানো গতিকে গৈ আছোঁ সেয়া দোকান দিছে সৰু সৰু দোকান আৰু মানুহ যথেষ্ট হৈছে গতিকে ছেকেণ্ড ৰাউণ্ড খেল ছেকেণ্ডখন খেল আছে অৱশ্যে ছেকেণ্ড ৰাউণ্ড নহয় কাৰ কাৰ হৈছে মাজত নাজানো গতিকে সুধিম তেতিয়া গম পাম আৰু ওচৰৰ পৰা দেখাব চেষ্টা কৰোঁ সিফালে যাম সেইফালে যাম আৰু তাৰপৰা দেখাই আছোঁ এইফালে জাজিমুখ এইফালে এলেংমৰা গতিকে খেল হৈ আছে আৰু অলপ দেখাব চেষ্টা কৰিছোঁ ফটো মানে
তো এনেকে খেল শেষ হয়ে গেল আর ফুটবল খেল চালো আর আপনার অল্প দেখাব চেষ্টা করল আর কেনকা লাগলে কব গাঁলিয়া ফুটবল ম্যাচ গতিহ্যে আহিল আর অল্প খেল উপভোগ করল আর যথেষ্ট ভাল লাগিল আপনার কেনকা লাগলে কমেন্ট করে জানাব গতি এটা গিয়ে আছে পুনের ঘর গতি আজি ভিডিওটি ইমানটা ক্লোজ করি আজি খেল চাবলকে আহিল আপনার বিশেষ কন্টেন্ট নাছিল কারণে আজি খেলকে অকান দেখাব আহিল আর নেক্সট ভিডিওত সাকে নেক্সট রাইডত পুনের পাম টেক কেয়ার বাই বাই।